বহু বিতর্কৰ অন্তত অসম সাহিত্য সভাৰ সভাপতি হৈছিল পৰমানন্দ ৰাজবংশী। সেই পৰমানন্দৰ কাৰ্যকাল প্ৰায় অন্ত। খোৱালকুছিত নতুন সভাপতি ৰূপে দায়িত্ব লবলৈ সাজু প্ৰাক্তন ডিজিপি সুসাহিত্যিক কুলাধৰ শইকীয়া। কিন্তু বিদায় বেলাতো বিতর্কই লগ এৰা নাই পৰমানন্দক। সভাৰ প্ৰধান সম্পাদকৰ পৰা সভাপতি হৈছিল পৰমা। সভাপতিৰ পাছত সভাৰ উপদেষ্টা হ'ব নেকি পৰমানন্দ? উত্থাপিত হৈছিল এই প্ৰশ্ন, কিয়নো দীৰ্ঘকালে বিভিন্ন পন্থাৰে অসম সাহিত্য সভাৰ ৰিমট কণ্ট্ৰল নিজৰ হাতত ৰাখি থোৱা পৰমানন্দ ৰাজবংশীয়ে সভাৰ আন প্ৰাক্তন সভাপতিসকলৰ দৰে বহি থাকিব বুলি ভবা টান। সেয়েহে সাহিত্য সভাৰ সংবিধান সংশোধন কৰি ৰাজবংশীয়ে নিজৰ বাবে সাহিত্য সভাৰ উপদেষ্টা পদ সৃষ্টি কৰিব পাৰে বুলি সন্দেহৰ সৃষ্টি হৈছিল। সাহিত্য সভাৰ ভিতৰচৰাটো এই লৈ চলিছিল চৰ্চা। উপদেষ্টা বা অন্য কিবা হয় যদিও আমাৰ প্ৰতিনিধি সভাহে চূড়ান্ত। প্ৰতিনিধি সভাত যদি সেইটো আলোচনা হয় আৰু প্ৰতিনিধি সভাই যদি সেইটো এলাও কৰে, তেতিয়াহ'লে তেখেতে উপদেষ্টা বা অন্য কোনো কাৰণতে তেওঁ আমাৰ সভাৰ লগত জড়িত হৈ থাকিব পাৰিব। কিন্তু এইটো যদি কৰা হয়, যেনে সদৌ অসম ছাত্ৰ সন্থাৰো আছে উপদেষ্টা আছে ডক্টৰ সুমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, হয়তো অসম সাহিত্য সভাৰো পৰৱৰ্তী পৰ্যায়ত পৰমানন্দ ৰাজবংশী উপদেষ্টা হ'ব পাৰে। যদি প্ৰতিনিধি সভাই যদি আমাৰ যিটো বাপ, যিটো উপদেষ্টাৰ যিটো বাপ যদি সংবিধানত নাছিলে, অসম সাহিত্য সভাৰ সেইখন উচ্চ সদন, উচ্চ সদনে যদি কয় যে সেই ভাৱটো আমি ল'ব লাগে, তেতিয়াহ'লে আমি মই অনুভৱ কৰোঁ 98% তেখেতে উপদেষ্টা পদটো ৰাখিব। বিভিন্ন মাধ্যমত এই লৈ চলা বিতৰ্কৰ অৱসান ঘটালে পৰমানন্দ ৰাজবংশীয়ে নিজে। মোৰ কাৰ্যকালত উপদেষ্টাৰ পদ সৃষ্টি নহ'ব, কাৰণ সভাৰ প্ৰাক্তন সভাপতিৰ মৰ্যাদাই সুকীয়া। এনে মন্তব্যৰে উপদেষ্টা পদ বিতৰ্কৰ অৱসান ঘটোৱাৰ চেষ্টা ৰাজবংশীৰ। মোৰ সভাপতিত্বত কেতিয়াও কোনো ক্ষেত্ৰতে উপদেষ্টাৰ দৰে পদ সৃষ্টি কৰিবলৈ মই নিদিওঁ। অসম সাহিত্যৰ সভাপতি সেই তাহানি পদ্মনা গোঁসাইবোৰৰ পৰা আজিলৈকে সভাপতি সভাপতিয়েই, তেওঁৱেই হৈছে জাতীয় জীৱনৰ এক নম্বৰ ব্যক্তি। মই আৰু নিজে সেই ব্যক্তিত্ব বা সেই মৰ্যাদা মই ক্ষুণ্ণ কৰিবৰ কাৰণে পৰমানন্দ ৰাজবংশীয়ে কেতিয়াও কোনো ক্ষেত্ৰতে সুযোগ নিদিয়ে। তাতো প্ৰশ্নৰ অৱকাশ থাকিল নেকি? পৰমানন্দৰ নিজৰ সভাপতিত্বৰ কালত হয়তো সভাৰ উপদেষ্টা পদ সৃষ্টি নহ'ব, কিন্তু নতুন সভাপতিয়ে দায়িত্বভাৰ লোৱাৰ পাছত কিবা ব্যতিক্ৰম ঘটিব নেকি? নে সাহিত্য সভাত অৱসান ঘটিল বিতৰ্কিত পৰমানন্দ অধ্যায়ৰ? ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয়ৰ সৈতে বিতুপন বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।